ভূতযুদ্ধৰ সময়ত অসমৰ বজাৰত বিনামেঘে পৰিছে বজ্ৰপাত। আকাশত যিমানে হেলিকপ্টাৰ উৰিছে সিমানে বজাৰত বাঢ়িছে ভয় বস্তুৰ দাম। ভূতৰ এটা পৰ্যায়ৰ শেষ হওঁতেই এচপৰা ইটাৰ দাম দুটকা বৃদ্ধি হৈছে। সমান্তৰালভাৱে বাঢ়িছে বালিৰ দাম। নেতাই যিমানে খৰচী প্ৰচাৰ চলাইছে বজাৰত পৰিছে তাৰ প্ৰভাৱ। যাদুৰ দৰে অজ্ঞাত কাৰকে নিৰ্বাচনী পৰিৱেশত বজাৰক প্ৰভাৱান্বিত কৰিছে। ইটা ব্যৱসায়ীৰ তথ্য অনুসৰি উৎপাদনস্থলীতে এটা ইটাৰ দাম 2-3 টকালৈ বৃদ্ধি হৈছে। পৰিণতিত গ্ৰাহকৰ পৰা বিক্ৰেতাই ল'বলগীয়া হৈছে অধিক ধন। সৰু চহৰতে এতিয়া এচপৰা ইটাৰ দৰ বাঢ়িছে প্ৰায় 16-17 টকালৈ। বালিৰ দামো সমানে সমানে বাঢ়িছে। প্ৰতি ঘনমিটাৰ বালিৰ দাম এৰাতিৰ ভিতৰতে 400 টকা বৃদ্ধি হৈছে। শিলৰ দাম প্ৰতি ঘনমিটাৰত বাঢ়িছে 350 টকা পৰ্যন্ত। নিৰ্বাচনী পৰিৱেশৰ মাজতে কেইবাবাৰো বৃদ্ধি হৈছে লোহাৰ দাম। মাত্ৰ এসপ্তাহৰ ভিতৰতে প্ৰতি কুইণ্টল লোহাৰ দৰ বাঢ়িছে 800 টকা পৰ্যন্ত। অসমৰ বাহিৰৰ কোম্পানীৰ লোহাৰ দাম সৰ্বাধিক হাৰত বৃদ্ধি হৈছে। এই সময়ছোৱাত ষ্টীলৰ সামগ্ৰীৰ দাম গড়ে 300 টকাকৈ বাঢ়িছে। ষ্টীলৰ যি ৰেডিমেড দুৱাৰ বজাৰত উপলব্ধ সেয়া পূৰ্বে 2000 টকাৰ ভিতৰত উপলব্ধ হৈছিল, কিন্তু সম্প্ৰতি আগৰ দাম নাই। কব্জা দুৱাৰৰ হুক আদি সামগ্ৰীও বজাৰৰ দামী সামগ্ৰী। পূৰ্বে এখন দুৱাৰৰ বাবে এইবোৰ কিনিলে 3 টকাৰ ভিতৰতে সকলো পোৱা গৈছিল, কিন্তু নিৰ্বাচনী পৰিৱেশত লাগে 800 টকা। আনহাতে গৰুৰ খাদ্য চাপৰৰ দাম সুৰঘূৰাই বাঢ়িছে। এবেগ চাপৰৰ দাম 150 টকা পৰ্যন্ত বঢ়োৱা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।